নমস্কাৰ ৰিম্পিছ গাৰ্ডেনিং এণ্ড ব্লগছলৈ স্বাগতম জনাইছোঁ। এতিয়াতো ফুল ভালপোৱাসকলৰ কাৰণে একেবাৰে ভাল লগা ছিজনটো আহি আছে, উইণ্টাৰ ছিজনটো। এতিয়া এই উইণ্টাৰ ছিজনটোতে মানে এক ডেৰ মাহমানৰ পিছতে ফুলনিবোৰ একেবাৰে ফুলেৰে ভৰি পৰিব। বহুত ধুনীয়া ধুনীয়া ভাল লগা ফুল এতিয়া ফুলনিখন শুৱনি কৰি পেলাব। আৰু এই ছিজনটোত বিশেষকৈ মানে উইণ্টাৰ ছিজনটোত একেবাৰে কমন ফুল হৈছে নাৰ্জি, ডালিয়া, ক্ৰেচেণ্টিমাম এনেকুৱাবোৰেই। উইণ্টাৰ ছিজনত বহুতখিনি ফুলেই পোৱা যায় ৰুবৰ কাৰণে। তাৰ ভিতৰত কিছুমানৰ নাম মই নাজানোৱেই, কিছুমান চিনিও নাপাওঁ। কিন্তু আপোনালোকেও তেনেকৈ চিনি নোপোৱা বা নাম নজনা ফুলবোৰ আনি ৰোৱাতকৈ, ৰিস্ক লোৱাতকৈ যিখিনি ফুল সাধাৰণতে আমাৰ ওচৰে পাজৰে নাৰ্চাৰীবোৰত পোৱা যায় বা ঘৰলৈ লৈ অহা ঠেলাবোৰতো পোৱা যায়, তেনেকুৱা ধৰণৰ ফুলবোৰেই ৰুব পাৰে। মই আগৰ কেইটামান ছিজনত ৰোৱা আৰু এইবাৰ ৰুবলৈ যিখিনি ফুল ৰেডি কৰিছোঁ উইণ্টাৰ ছিজনত ৰুবলৈ, তাৰ ভিতৰত আছে পিটুনিয়া, নেষ্টাৰচিয়াম, এণ্টেৰাইনাম, ছেলভিয়া, ডায়েণ্ঠাছ, পেঞ্চি, ফ্লক্স, ভাৰভেনা এনেকুৱা কিছুমানেই আছে। ইয়াৰে বহুতখিনি ফুল গুটিৰ পৰাই হয়, ছিজনেল ফুলৰ বহুতখিনি ফুল গুটিৰ পৰাই আপোনালোকে নতুন পুলি কৰি ল'ব পাৰে। কিন্তু তাৰ কেইটামান কিন্তু ডাল বা আলুৰ পৰাও হয়, মানে কাটিং আৰু আলুৰ পৰা। কাটিং আৰু আলুৰ পৰা কেনেকুৱা ধৰণৰ ফুলবোৰ হয় মই আগতে দুটামান ভিডিঅ'ত অলপ অলপকৈ দেখুৱাইছোঁ। আজিৰ ভিডিঅ'টোত দেখুৱাম মই গুটিখিনি কেনেকৈ সিঁচি পুলি ৰেডি কৰোঁ সেই বিষয়ে। গুটিখিনি যোনখিনি মই সাঁচি ৰাখিছিলোঁ আগৰ ছিজনটোৰ শুকাই যোৱা ফুলখিনিৰ পৰা সাঁচি ৰাখিছিলোঁ, সেইখিনিকে আজি মই সিঁচি পেলাই নতুন পুলি কৰা দেখুৱাম। পুলিখিনি হোৱাটোতো এতিয়া দেখুৱাব নোৱাৰিম, পিছত মই আকৌ দেখুৱাই দিম। এতিয়া গুটিখিনি কেনেকৈ সিঁচিছোঁ সেইটোৱে দেখুৱাই দিম। দুগৰাকী মানে চাব বিচাৰিছিল যে মই সাঁচি ৰখা গুটিখিনি কেনেকৈ সিঁচোঁ, কেনেকৈ ৰাখোঁ, সেইখিনি চাব বিচাৰিছিল। সেইকাৰণে এই ভিডিঅ'টো দিলোঁ। আপোনালোকে তেনেদৰে যদি গুটি আনি থোৱা আছে বা নতুনকৈ কিনি পেলাই সিঁচিম বুলি ভাবিছে, এই সময়তে আপোনালোকে সিঁচি ল'ব পাৰে আৰু নতুন পুলি কম খৰচতে। বহুত বেছি নলয় গুটিখিনিৰ দাম, পুলি এটা এটাতো 10-20 টকাকৈ লয়, তেনেকৈ আপোনালোকে কম খৰচতে ঘৰতে ৰেডি কৰি ল'ব পাৰে। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ, মানে গুটিখিনি সিঁচোঁগৈ। আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব আৰু যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো যদি এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে কৰি দিব। এইখিনি হৈছে মই সাঁচি ৰখা উইণ্টাৰ ছিজনৰ ফুলৰ গুটিখিনি। এইখিনি মই এতিয়া সিঁচি দেখুৱাম আপোনালোকক। আৰু ইয়াতে বহুতখিনি মই সাঁচি ৰখাৰে আছে আৰু কিন্তু অলপমান কিনি অনাও আছে। ইয়াতে ছেলভিয়া, ফ্লক্স, এণ্টেৰাইনাম, পিটুনিয়া এইখিনি আছে আৰু কেইটামান কিনি অনাও আছে যিখিনি আগৰ ছিজনকেইটাত মই ৰোৱা নাছিলোঁ। তেনেকুৱা ধৰণৰ ফুলৰ গুটি অলপমান কিনি অনা হৈছে। গোটেইখিনি মই একেলগে এতিয়া সিঁচি দিম। ইয়াত আছে এলাইজাম, পপি আৰু কেলেণ্ডুলা এনেকুৱা কিছুমান ফুল আছে যিখিনি আগতে ৰোৱা নাছিলোঁ। গোটেইখিনি বাৰু সিঁচি দেখুৱাব নোৱাৰিম কাৰণ গোটেইখিনি সিঁচাৰ পদ্ধতিটো একেই। অলপমান মই সিঁচি দেখুৱাম আৰু বাকীখিনি পিছত মই সিঁচিম। আৰু যি যি ফুলৰ গুটি আছে গোটেইখিনিৰ নামেই মই এনেকুৱা পুৰণি কাঠৰ চামুচ কেইখনমানত লিখি ৰাখিছোঁ। এইবোৰ যোনাকৈ বাৰ্থডে সময়ত অনা হৈছিল, থাকি যোৱাৰ কাৰণে ইয়াতে লিখি ললোঁ। তেনেকৈ নহ'লে আপোনালোকে আইচক্ৰীম খোৱা চামুচবোৰ যে থাকে পেলনীয়া, সেইবোৰত এনেকৈ ফুলবোৰ গুটিবোৰৰ নামবোৰ লিখি ল'ব পাৰে, নহ'বা বাঁহৰ সৰু সৰু টুকুৰাত নামবোৰ লিখি ল'ব পাৰে। মই যিমানখিনি ফুলৰ গুটি আছে গোটেইখিনিৰ নাম লিখি লৈছোঁ। আৰু এফালে এইখিনি মই মাটিখিনি ৰেডি কৰি লৈছোঁ, মানে মাটি বুলিবলৈ মাটি ইয়াত মই দিয়াই নাই। মই দিছোঁ বালি, ককপিট আৰু শুকান গোবৰ। গোবৰ সলনি আপোনালোকে ভাৰ্মি কম্প'ষ্ট দিব পাৰে, মানে কেঁচুসাৰ দি ল'ব পাৰে। সেই গোটেইখিনি মই সমান সমান পৰিমাণত দি এটা মিশ্ৰণ বনাই লৈছোঁ। আপোনালোকে কেইটা টাবত ৰুব সেই হিচাপত মাটিখিনি যোগাৰ কৰি ল'ব। মোৰ ওচৰত প্ৰায় 15 ফুলৰ গুটি আছে, সেই হিচাপে মই 15-16 টাব যোগাৰ কৰিম। সেইকাৰণে সৰহকৈ মিশ্ৰণটো লৈ লৈছোঁ। আৰু টাববোৰ পাৰিলে এনেকুৱা বহল মুখৰ অলপ বাম বাম টাব বাচি ল'ব, কাৰণ গুটিখিনিৰতো গজালি ওলালে বহুত বেছি শিপাটো নোলায়, সেইকাৰণে মাটিবোৰ এনেই নষ্ট হ'ব। সেইকাৰণে পাৰিলে এনেকুৱা বাম লৈ ল'ব। আৰু যদি এনেকুৱা চেপেটা বাম নাথাকে তেতিয়াহ'লে ওখ টাবেই লৈ ল'ব, আৰু কোনো কথা নাই। খালি কি হয় মাটিটো এনেই যায় আৰু, বহুত মাটি লাগিব তেতিয়া, বাম বাম হ'লে মানে মাটিটো কমতে হৈ যাব। আৰু এতিয়া মই একেবাৰে ওপৰলৈকে, প্ৰায় ওপৰলৈকে মানে দুআঙুলমান থকালৈকে মাটিখিনি এনেকৈ ভৰাই ল'ম। আৰু তাৰপিছতহে মই গুটিখিনি ৰুম। আৰু ওপৰত আকৌ এটা লেয়াৰ দিব লাগিব, সেইকাৰণে মই দুআঙুলমান ৰাখি থৈছোঁ। কিন্তু একেবাৰে আধা আধাকৈ মাটিখিনি ভৰাই পেলাই গুটিখিনি সিঁচি নিদিব, তেতিয়া মানে গুটিখিনি গাপ লাগি থাকিব আৰু ভালকৈ পোহৰটোও নাপাব, তেতিয়া মানে গজালিবোৰ ওলালেও মানে কিবা বেকা বেকিকৈ ওলাব। সেইকাৰণে ওপৰলৈকে মাটিটো দিব। আৰু মই ককপিটটো ইয়াতে দি লৈছোঁ কাৰণ তেতিয়া মানে মাটিখিনি ডেম্প হৈ থাকিব, মাটি দি দিলে মানে টান হৈ যাব, গোটেইখিনি গজালি ওলোৱাত দিগদাৰ পাব। সেইকাৰণে ককপিটটো আপোনালোকে দিব। পিছত ৰুওঁতে ককপিট নিদিওঁ বাৰু, যেতিয়া উঠাই পেলাই পুলিখিনি আকৌ ৰুম তেতিয়া ককপিট নিদিওঁ। এতিয়া এবিধৰ এটা এটা টাবত মই এনেকৈ গুটিখিনি হেৰেঙাকৈ এনেকৈ সিঁচি ল'লোঁ। বহুত বেছি ঘনকৈও দিয়া নাই, বহুত বেছি হেৰেঙাকৈও দিয়া নাই, এটা হিচাপত এনেকৈ সিঁচি দিলোঁ। তাৰ ওপৰত মই আকৌ মাটিখিনি যিখিনি মানে মিশ্ৰণ ৰেডি কৰি থৈছোঁ সেই মিশ্ৰণখিনি ওপৰত এটা লেয়াৰ দি দিম।
এনেকৈ এটা লেয়াৰ দি দিম যাতে গুটিখিনি ঢাক খাই থাকে। পিছত পানী দিলেও যাতে গুটিবোৰ ওলাই নাযায়, ওপৰলৈ শুকাই যাব পৰাকৈ ওলাই নাযায় তেনেকৈ ঢাকি দিম। আৰু তাৰপাছত যিটো ফুলৰ গুটি মই ৰুলোঁ সেই গুটিটোৰ নাম লিখি থোৱা চামুচখন মই আকৌ সেই টাপটোতে লগালগ গুচি যাম, মানে পিছত গুচিবলৈ আকৌ থৈ নিদিওঁ, এবিধ সিঁচিলোঁ লগালগ চামুচখন আকৌ তাতে গুচি যাম যাতে চিনটো হেৰাই নাযায় মই কি ফুলৰ গুটি ইয়াত সিঁচিলোঁ। কাৰণ গুটিবোৰো দেখিবলৈ চব একেই পাত ওলালোঁ, দুটা পাতবোৰ চব একেই থাকে, সেইকাৰণে খেলিমেলি লাগিব পাৰে। সেই তেনেকৈ মই এতিয়া যি যিখিনি নাম লিখা আছে পেকেটবোৰতো নাম লিখাই আছে, তেনেকৈ চামুচখনতো মই নাম লিখি থৈছোঁ আৰু যিটোৰে গুটি মই সিঁচিম তেনেকৈ চামুচখন গুচি গুচি থৈ যাম। আপোনালোকেও তেনেকৈ কৰি ল'ব, যদি এনেকৈ চামুচ নাপায় টাবটোতে মানে মাৰ্কাৰ পেন দি বা স্কেচ পেন দি লিখি থ'ব পাৰে। এতিয়া এইটো হিচু নেষ্টাৰচিয়ামৰ গুটি, নেষ্টাৰচিয়ামৰ গুটিবোৰ অলপ ডাঙৰ হয় অমিতাটোৰ গুটিখিনিৰ নিচিনা হয়। তেনেকৈ আপোনালোকৰ এবিধৰ গুটি এটা টাবতে নুজুৰিবও পাৰে, তেতিয়া দুটা দুটা বেলেগ বেলেগ টাব ল'ব বা যেটা লাগে সুবিধা অনুযায়ী লৈ যাব, বা কিছুমান আকৌ গুটি কম থাকে এটা টাবলৈও বেছি হৈ যায় তেতিয়া টাবটো মাজে মাজে দুটা ভাগ কৰি ল'ব, মানে কিবা চিন এটা শিলগুটিৰে হওক এনেকৈ চিন এটা দি ল'ব, তেতিয়া দুবিধৰ ফুলৰ গুটি দুফালে সিঁচিব পাৰিব মাটিবোৰ নষ্ট নোহোৱাকৈ। আৰু ওখ যদি টাবত দিয়ে এনেকুৱা চেপেটা টাপ নাথাকে ওখ টাবতো দিব, খালি মাটিখিনি অলপ ওপৰলৈকে দিব, ৰ'দ নাপালে বা পোহৰ যদি নাপায় গাপ লাগি থাকে তেতিয়া পুলিটো হেল্ডি নহ'ব। কিন্তু তেনেকুৱা মানে মোৰ আগতে হৈছে মেট্ৰা মুট্ৰা বেকা বেকি হৈ ওলাই আহে পুলিটো এনেকুৱা। এতিয়া মই ইয়াতে চেলভিয়া, ডায়েন্থাছ, পিটনিয়া, ফ্লক্স আৰু নেষ্টাৰচিয়াম এইখিনিৰ গুটি সিঁচিছোঁ, বাকীখিনিও সিঁচিম। মই এতিয়া আকৌ জোনাকক স্কুলৰ পৰা আনিব যাব লাগিব, সেইকাৰণে গোটেইখিনি মই নেদেখোঁ, এই পাঁচ ছবিধ মই সিঁচি দেখুৱালোঁ। এনেদৰেই আপোনালোকে যি যি সিঁচো বুলি ভাবে উইণ্টাৰ ছিজনৰ গুটি তেনেদৰে একেটা পদ্ধতি সিঁচিব পাৰে। আৰু এইখিনি গোটেইখিনি সিঁচি হোৱাৰ পিছত কেইদিনমান আপোনালোকে ছাঁ ঠাইত ৰাখিব, ছাঁ ঠাইত মানে এইটো নহয় যে ৰ'দ নপৰা একেবাৰে চেঁচুক আন্ধাৰ জেগাত ৰাখিব, সেইটো নহয়, ৰ'দ পৰিবলৈ দিব, খালি ডাঙৰকৈ বৰষুণ যাতে নপৰে সেইটো মন ৰাখিব, কোমল ৰ'দটো পৰিব দিব, তেতিয়াহে পুলিটো ধুনীয়াকৈ ওলাব। গজালি ওলালেও ৰ'দ নাপালে পুলিটো ভাল নহ'ব, খালি পানীখিনি দিওঁতে এনেকৈ সাৱধান হ'ব, ওচৰৰ পৰা পানীখিনি দিব, তলৰ পৰা পাইপ দি ডাইৰেক্ট দি নিদিব বা ডাঙৰ বৰষুণৰ তলত দি নিদিব, তেতিয়া গুটিবোৰ ইফালে সিফালে সিঁচৰিত হৈ যাব। এনেকৈ আপোনালোকে কেইদিনমান থ'ব, 15 দিনমানৰ পিছতে ধুনীয়াকৈ গুটিৰ পৰা পুলি ওলাব। পিছত 4টা পাত্ৰ বা 6টা পাত্ৰ হ'লে আকৌ ছেপাৰেট কৰিব লাগিব, এনেকৈ আপোনালোকে কৰি চাব। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।